মৰমৰ জানো নিৰিবিলি সন্ধ্যাৰ নিজন ক্ষণত যেতিয়া থাকো নিসংগে নিৰলে ভাবো যেতিয়া তোমাৰ কথা সুদূৰত ভাহি আহে তোমাৰ প্ৰতিচ্ছবি মই জানো তোমাৰ খবৰ যোগ্য তুমি ভাবিছা যেতিয়া হয় চাগে কালি তোমাৰ চিঠিখন পালো কেইবাৰ পঢ়িলো হিচাপ নাই ইমান ধুনীয়াকৈ অনুভৱবোৰ টুক টুককৈ ঢালি দিছা চিঠিৰ ভাজে ভাজে মোৰ ঘৰৰ সকলোৰে ভাল দেউতাৰ অলপ জ্বৰ হৈছিল কিন্তু এতিয়া ভাল তোমাৰ ঘৰৰ সকলোৰে ভাল বুলি জানি ভাল লাগিল তোমাক মই সকলোতে দেখো জানা তুমি মোৰ চাহ হৈ যোৱা নাইতো কালি বহুত দেৰিকৈ টোপনি আহিল তোমাৰ ভাৱনাতে যে মই বিমুগ্ধ সেই যে কৃষ্ণচূড়াৰ তলত আমি হাতত হাত ধৰি খোজ কাঢ়িছিলো আৰু কেণ্টিনৰ ল'ৰাকেইটাই আমাক চাই হাঁহিছিল মোৰ কিন্তু বৰ খং উঠিছিল যেতিয়া তুমি কিন্তু অকণো পাত্তা নিদি মোক হাতত ধৰি লৈ গৈছিলা কৃষ্ণচূড়াৰ তলত থকা বেঞ্চখনত বহিবলৈ কিমান যে মৰমৰ কথা পাতিছিলো নীলা আকাশখন চাই চাই আমি যে কিমান সপোন ৰচিছিলো কৃষ্ণচূড়াজোপা আমাৰ সপোন আৰু মৰমবোৰৰ সাক্ষী হৈ ৰব সেই দিনবোৰ বৰ ভাল আছিল কালি বিতুপনে চিঠিখন দিলে একে উশাহতে চিঠিখন পঢ়ি শেষ কৰিলো জানানে চিঠি অনাৰ বাবে বিতুপনে মোৰ পৰা 50 টকা ললে তোমাৰ বিয়াৰ কথা ওলালেই নেকি মোৰ যে এতিয়াও বহুত কাম কৰিবলৈ আছে ভালকৈ এষ্টাব্লিছ হ'ব পৰাই নাই নহয় ঐ শুনাচোন খং কিন্তু নকৰিবা আমি প্ৰেম কৰি ভুল কৰিলো নেকি নে প্ৰেম কৰাৰ এইটো উপযুক্ত সময় নহয় অযুত প্ৰশ্নৰ আক্ৰমণত কেতিয়াবা দিশহাৰা হৈ যাওঁ তোমাক হেৰুৱাৰ ভয়ে মোক যে কিমান কন্দুৱাই কেনেকৈ থাকিম তোমাৰ অবিহনে এতিয়া মাত্ৰ মই তোমাৰ হাতৰ আঙুলিত ধৰি আগুৱাই যাব বিচাৰো তুমিয়ে মোৰ প্ৰেৰণা তুমিয়ে মোৰ বাসনা এতিয়া দেখা মোৰ মিঠা সপোনবোৰত তুমিয়ে মাথো দপদপাই থাকা তোমাৰ মৰমৰ শাসনবোৰ সেই মনালিছাৰ দৰে হাঁহিটো মই বৰ মিছ কৰিছো তুমি বাৰু মোক মনত পেলাইছানে ময়ো তোমাৰ সপোনবোৰত ভুমুকি মাৰিছোনে প্ৰতিটো মুহূৰ্ততে তুমি মোৰ ভাৱনাত থাকা মোক এৰি গুচি নাযাবা মই বৰ অকলশৰীয়া হৈ যাম অহা দেওবাৰে মোক নেহেৰু পাৰ্কত অলপ সময়ৰ বাবে লগ কৰিবাচোন চিঠিৰ উত্তৰ চাগে তোমাৰ দিবলৈ অসুবিধা হ'ব কিন্তু মই সেইদিনা ৰৈ থাকিম বহুত কথা পাতিবলৈ আছে ঐ এতিয়া ৰাতি দেৰি হ'ল জানা আজিলৈ সামৰিছো তোমাৰ নিচিনাকৈ চিঠি লিখিব নাজানো তথাপিও শব্দৰ মালাৰে তোমাৰ মন চুবলৈ চেষ্টা কৰিছো খোৱাত অলপ গুৰুত্ব দিবা বেছি চিন্তা কৰি নাথাকিবা ভগৱানে আমাক নিশ্চয় একেলগ কৰিব ইতি এখাগৰ মৰমেৰে তোমাৰ জান লিখো জোনাবাই নৈ চিঠি সাধু